একত্ৰিছ ডিচেম্বৰ আৰু জানুৱাৰী খানাটো এনেকৈ পাতিলোঁ আৰু। এইফালে এইটো আমাৰ জান, কালি জানৰ কাষতে মানে এটা খানা খোৱা হ'ল, আৰু এইটো আমাৰ ৰাতি ইয়াতে আমি খানা বনালোঁ, খানাখিনি খালোঁ, আৰু এতিয়া জেগাবিলাক চাফা কৰি দিলোঁ ইয়াত, আৰু এইটো আমাৰ খানা খোৱা কাঁহী বাচন বৰ্তনবিলাক, আৰু এইটো হৈছে আমাৰ হেৰিটো মানে খালি ইয়াত থাকিলেওতো তম্বুটো, এতিয়া ইয়াৰ ভিতৰত মানুহ দুটামানে শুয়ে আছে, এতিয়ালৈকে উঠাই নাই, এইকেইটা এতিয়ালৈকে শুয়ে আছে, উঠাই নাই, 8টামান বাজিলে সিহঁতে শুয়ে আছে। আৰু এইটো কুকুৰটো কালি বহুত গোটেই ৰাতি ইয়াতে থাকিলে, অ' বুধু ঐ শুয়ে আছ নি, এইকেইটা মাথা নেদেখাই শুয়ে আছে, এইফালেদি চালে সেই জানটো দেখাই থাকে।